নমস্কাৰ বন্ধু বান্ধৱীসকল, অনলাইন অসমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম ভোটাৰ আইডিৰ ৰেজিষ্ট্ৰেশ্যন কেনেধৰণে ৰেজিষ্ট্ৰেশ্যন কৰে সেই বিষয়ে আমি আলোচনা কৰিম সবিশেষ, এটা এটাকৈ আলোচনা কৰিম গোটেইখিনি। তো প্ৰথমে আমি এইটো অফিচিয়েল ৱেবছাইটত আহি গ'লোঁ আৰু ইয়াৰ ৱেবছাইটটো হৈছে www.nvsp.in। এই ৱেবছাইটটোত গৈ আপোনালোকে আহিলে প্ৰথমে এনেকুৱা ধৰণৰ এখন পেজ খোল খাব আৰু ইয়াৰ লিংকটো মই ডাইৰেক্ট ডিছক্ৰিপশ্যনত দিছোঁ, তাৰপৰা আপোনালোকে ডাইৰেক্ট ইয়ালৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে কি কৰিব লাগিব, প্ৰথমে এফালৰ পৰা আমি আলোচনা কৰিম প্ৰথমে কি কৰিব লাগিব। প্ৰথম অৱস্থাত আপোনালোকে এইখিনি আপোনালোকে মোবাইলতো কৰিব পাৰিব আৰু এই ৱেবছাইট এই পেজটোত অহাৰ পিছত আপোনালোকে প্ৰথম যোনটো আছে ইলেকশ্যন ভেৰিফিকেশ্যন প্ৰগ্ৰেম, এই ইয়াত এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব। এই পেজটো অন হওঁতে অকণমান সময় লাগে। তাৰপিছত এই পেজটো অহাৰ পিছত আপোনালোকে প্ৰথমে লগ ইন কৰিব। যদি আপোনালোকে আগতীয়াকৈ ৰেজিষ্টাৰ কৰা আছে তেনেহ'লে আপোনালোকে ইয়াত মোবাইল নাম্বাৰটো, ইমেইল আইডি বা EPIC যোনটো ভোটাৰ আইডিৰ কাৰ্ডৰ নাম্বাৰ আছে এই নাম্বাৰটো মাৰি আৰু যিটো আপোনালোকৰ পাছপৰ্ট বনাইছিলে সেই পাছপৰ্টটো দি পেলাই আৰু এই কেপচাৰ কোডটো দি আপোনালোকে লগ ইন কৰিব পাৰিব। আৰু যিসকলে নতুনকৈ কৰিছে ৰেজিষ্টাৰ কৰা নাই তেওঁলোকে প্ৰথমে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। আৰু প্ৰথমে ৰেজিষ্টাৰ কৰিবৰ কাৰণে আপোনালোকে তলত যোনটো আছে একেবাৰে তলত ডোণ্ট হেভ একাউণ্ট ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ, তো এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। অকণমান সময় লাগিব, তাৰপিছত এই পেজটো আমাৰ খোল খাই গ'ল। ইয়াত প্ৰথমে আপোনালোকে কি বোলে আপোনালোকৰ যিটো মোবাইল নাম্বাৰ আছে সেই মোবাইল নাম্বাৰটো প্ৰথমে দি ইয়াত দিব লাগিব। মোবাইল নাম্বাৰটো দিয়াৰ লগে লগে ইয়াত কেপচাৰ কোডটো মৰাৰ লগে লগে আপোনালোকৰ মোবাইললৈ এটা OTP আহিব, সেই OTPটো ইয়াত আপোনালোকে ইয়াত বহুৱাব লাগিব। আমি প্ৰথমে ইয়াত মোবাইল নাম্বাৰটো মাৰি লওঁ। মোবাইল নাম্বাৰটোত আমাৰ OTP ইতিমধ্যে আহি গৈছে আৰু মোবাইল নাম্বাৰ ভেৰিফাই হৈ গৈছে। ইয়াৰ পিছত আমি কি কৰিম, ইয়াৰ তলৰ যিখিনি আছে এই তলৰখিনি এটা এটাকৈ ফিল আপ কৰিম। ইয়াত আমাৰ EPIC নাম্বাৰ অৰ্থাৎ ভোটাৰ আই ডি যিটো নাম্বাৰ আছে সেই নাম্বাৰটো আমি ইয়াত দিব লাগিব। তাৰপিছত ইমেইল আইডি, তাৰপিছত এটা পাছপৰ্ট আমি ক্ৰিয়েট কৰিব লাগিব আৰু সেইটো কনফাৰ্ম কৰি ৰেজিষ্টাৰ কৰিব লাগিব। আমি গোটেইকেইটা এটা এটাকৈ কৰি লওঁ। আৰু এটা কথা, যিটো আমাৰ পাছপৰ্ট দিম এই পাছপৰ্টটো মিনিমাম 6টা কেৰেক্টাৰ হ'ব লাগিব। তাৰপিছত ইয়াৰ ভিতৰত এটা 0-9 ভিতৰত এটা ডিজিট থাকিব লাগিব, মানে স্পেচিয়েল কেৰেক্টাৰ এটা লগত থাকিব লাগিব আৰু এটা এলফাবেট থাকিব লাগিব, তেনেকুৱা ধৰণৰ এটা আমি পাছপৰ্ট ইয়াত দিম। তো আমি এইখিনি আগৈ ফিল আপ কৰি লওঁ। আমাৰ গোটেইখিনি ফিল আপ কৰা হৈ গৈছে, ইমেইল আইডি আমি দিলোঁ, তাৰপিছত যিটো আমাৰ ভোটাৰ আইডি নাম্বাৰ আছে এইটো আমি ইয়াত এণ্টাৰ কৰিলোঁ, তাৰপিছত এটা স্পেচিয়েল কেৰেক্টাৰ থকা আমি পাছৱৰ্ড দিলোঁ আৰু এই গোটেইখিনি দিয়াৰ পিছত আমি ৰেজিষ্টাৰ কৰিম। আৰু এটা আপোনালোকে মন কৰিব, এই পাছৱৰ্ডটো আপোনালোকে 6টা কেৰেক্টাৰ হ'ব লাগিব, মানে 6টা আখৰ লগা হ'ব লাগিব, তাৰে ভিতৰত 0-9 ভিতৰত যিকোনো এটা সংখ্যা থাকিব লাগিব আৰু এটা স্পেচিয়েল কেৰেক্টাৰ মানে হেচ ষ্টাৰ কিবা কিবি তেনেকুৱা যিবিলাক আছে তাৰ ভিতৰত এটা কেৰেক্টাৰ থাকিব লাগিব আৰু এটা কেপিটেল লেটাৰ আখৰ থাকিব লাগিব, এৰ পৰা জেডৰ ভিতৰত এটা থাকিব লাগিব। তাৰপিছত ইমানখিনি গোটেইখিনি কৰাৰ পিছত আমি এইটো ৰেজিষ্টাৰ আছে ইয়াত ক্লিক কৰি দিম। এইটো আমাৰ আহি গ'ল, এইটো কনফাৰ্মেশ্যন হৈ গ'ল, এইটো ছেভ কৰি লওঁ আমি। ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুলি হৈ গৈছে। তো ইয়াৰ পিছত আকৌ আমি কি কৰিম, ইয়াৰ পিছত আমি হোমলৈ যাম। হোম যোৱাৰ পিছত আমাৰ প্ৰথম যোনটো অপশ্যন আছিলে ইলেক্ট্ৰ ভেৰিফিকেশ্যন প্ৰগ্ৰেম আছে, এই অপশ্যনটোতে আকৌ আমি একেটাতে ক্লিক কৰিম। তাৰপিছত এইটো আমাৰ ইউজাৰ নেমটো আৰু পাছৱৰ্ডটো আহি গ'ল। তাৰপিছত আমি ইয়াত কেপচাৰ কোডটো দি পেলাই লগ ইন কৰিব লাগিব, এইটো আমি কৰি লওঁ আগৈ। ইয়াৰ পিছত লগ ইন কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা পেজ খোল খাই যাব। ইয়াৰ পিছত আমি এটা এটাকৈ আটাইখিনি ফিল আপ কৰিব লাগিব। ইয়াৰ 4টা প্ৰচেছ আছে, 4টা ষ্টেপ আছে। প্ৰথমে আছে ভেৰিফাই ছেল্ফ ডিটেইলছ আছে, তাৰপিছত পলিং ষ্টেচন ফিডবেক, তাৰপিছত ফেমিলি লিষ্টিং আছে, তাৰপিছত এনেধৰণে গোটেইকেইটা ইটোৰ পিছত সিটো আমি গোটেইখিনি এফালৰ পৰা ফিল আপ কৰি ল'ম। প্ৰথমে আমি ভেৰিফাই ছেল্ফ ডিটেইলছ এইটোত আমি ইয়াত ক্লিক কৰিম। তো এইটো মোৰ ডিটেইলছটো ওলাই গ'ল। সবিশেষ মোৰ ডিটেইলছখিনি ওলাই গৈছে। তো এইখন যদি সম্পূৰ্ণ গোটেইখন যদি শুদ্ধ হৈ আছে, কোনো ধৰণৰ কাৰেকশ্যন কৰিবলগীয়া নাই, তেনেহ'লে ইয়াত
অপশন আছে ইনফৰমেশ্যন ডিছপ্লে এবভ ইজ কাৰেক্ট, মানে তেতিয়া এইটো কাৰেক্টটোত ক্লিক কৰি পেলাই ছাবমিট কৰি দিলে হ'ব। আৰু যদি ইয়াত শুদ্ধ কৰিবলৈ আছে, যদি শুদ্ধ কিবা ইনফৰমেশ্যন আপোনালোকৰ শুদ্ধ কৰিবলৈ আছে, তেতিয়াহ'লে আপোনালোকে তলৰ যোনটো ইনফৰমেশ্যন আছে কাৰেকশ্যন, এই তলৰ এই ইয়াত তলৰটো ক্লিক কৰি পেলাই আপোনালোকে নেক্সট অপশ্যনটো ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ কি কি কাৰেকশ্যন কৰিব, নেম কাৰেকশ্যন কৰিবনে, তাৰপিছত ৰিলেটিভৰ নেম নে টাইপছ অফ ৰিলেশ্যন, জেণ্ডাৰ, এজ, ডেট অফ বাৰ্থ, ফটোগ্ৰাফ, এড্ৰেছ, কোনটো আপোনালোকে ছিলেক্ট শুদ্ধ কৰিব তাৰ কাৰণে সেই অপশ্যনটো আপোনালোকে ক্লিক কৰিব লাগিব। তো ধৰি লওক মই ইয়াত মোৰ নামটো শুদ্ধ কৰিম, তো তাৰ কাৰণে মই ইয়াত নেম অপশ্যনটো ক্লিক কৰিম আৰু ইয়াত মই নামখিনি ইয়াত এইকেইটা টাইপ কৰিম। ইয়াত আছে নেম আৰু এইখিনি মই কৰি চাই লওঁ। তাৰপিছত আপোনালোকে যেতিয়া কাৰেকশ্যন কৰিব, কাৰেকশ্যন কৰোঁতে কাৰেকশ্যন যিকোনো কাৰেকশ্যন কৰিলে আপোনালোকে লগত এখন ডকুমেণ্টছ আপলোড কৰিব লাগিব। কি কি ডকুমেণ্টছ আছে এইখিনি আপোনালোকে চাই ল'ব পাৰিব। এই ডকুমেণ্টছটো আপোনালোকে আপলোড কৰিব পাৰিব। ইয়াত মাই ডিটেইলছত সম্পূৰ্ণ ডিটেইলছখিনি গোটেইখিনি ওলাই পৰিছে আৰু ইয়াত এইটো নট ছাবমিটেড দেখুৱাই আছে। তো এইটো আমি প্ৰথমে ভেৰিফাই কৰিম আৰু ভেৰিফিকেশ্যন মাই ডিটেইলছত ক্লিক কৰাৰ লগে লগে মোৰ যিখিনি ডিটেইলছ আছিলে এই গোটেই ডিটেইলছখিনি ইয়াত ওলাই পৰিব। তো এইখন যদি গোটেইখন যদি শুদ্ধ আছে তেনেহ'লে এই যোনটো ওপৰৰ ক্লিক আছে অপশ্যন আছে ইনফৰমেশ্যন ডিছপ্লেড এবভ ইজ কাৰেক্ট, এই অপশ্যনটোত ক্লিক কৰি পেলাই নেক্সট বটনটো ভেৰিফাই এটা ডকুমেণ্ট আপলোড কৰিব লাগিব, এই ডকুমেণ্টটো আপলোড কৰি দিলে হৈ যাব। আৰু যদি ইয়াত কিবা শুদ্ধ কৰিবলগীয়া আছে তেনেহ'লে তলৰ যোনটো অপশ্যন আছে এই তলৰ অপশ্যনটো ক্লিক কৰি পেলাই নেক্সট বটনটো আপোনালোকে দবাব লাগিব, অকণমান সময় লাগিব। তাৰপিছত আপোনালোকে কি ডকুমেণ্টছ কি বস্তু কাৰেকশ্যন কৰিব, নাম কৰিবনে, ৰিলেটিভৰ নাম, এই গোটেইখিনি ইয়াত আপোনালোকে কাৰেকশ্যন কৰিব। যোনটো কাৰেকশ্যন কৰিব যদি নামটো সলনি কৰে তেনেহ'লে ইয়াত নামটোত ক্লিক কৰি পেলাই ইয়াত আপোনালোকে কি নাম দিব এই নামটো ইয়াত মাৰিব পাৰিব। আৰু এটা ইয়াত প্ৰুফ চেঞ্জ কৰাৰ এটা প্ৰুফ আপোনালোকে ইয়াত আপলোড কৰিব লাগিব। তো এইখিনি আমি কৰি লওঁ। ইয়াত আমাৰ কি কি কাৰেকশ্যন কৰিবলগীয়া আছিলে গোটেইকেইটা আমি ঠিক কৰিলোঁ। নেম আছিলে, তাৰপিছত ৰিলেটিভছৰ নেম আৰু ডেট অফ বাৰ্থ, এই গোটেইকেইটা কাৰেকশ্যনৰ কাৰণে আছিলে। তো নেমটো মাৰিলোঁ, তাৰপিছত ডেট অফ বাৰ্থৰ কাৰণে এইটো ডেট অফ বাৰ্থটো ইয়াত চিলেক্ট কৰিলোঁ। তাৰপিছত ৰিলেটিভৰ যিটো নাম আছিলে ৰিলেটিভৰ নেমটো মাৰি পেলাই ডকুমেণ্টছ দিব লাগিব, ডকুমেণ্টছখিনি ইয়াত আপলোড কৰি দিলোঁ। সম্পূৰ্ণ হোৱাৰ পিছত হেৰি এপ্লিকেশ্যন প্ৰিভিউত ক্লিক কৰিলে অকণমান সময় লাগিব। ইয়াৰ পিছত এনেকুৱা ধৰণৰ এখন ফৰ্ম ওলাই আহিব, ইয়াত সম্পূৰ্ণ ডিটেইলছখিনি দিয়া আছে কি কি শুদ্ধ কৰিলোঁ, এইখিনি ইয়াত অপশ্যন দিয়া আছে, এইখিনি ইয়াত শুদ্ধ কৰাখিনি এই তলত আহিছে। এখন যদি ঠিক আছে তেনেহ'লে এই ছাবমিট বটনটোত আপোনালোকে ক্লিক কৰি দিব পাৰিব আৰু যদি আকৌ কিবা শুদ্ধ কৰিবলৈ আছে তেনেহ'লে বেক অপশ্যনটোত ক্লিক কৰিব। তো মই এখন ঠিকে আছে, তো মই ছাবমিট অপশ্যনটোত ক্লিক কৰি দিম। আমাৰ প্ৰথম ষ্টেপটো সম্পূৰ্ণ হোৱাৰ পিছত যোনটো ছেল্ফ ভেৰিফাই আছিলে এইটো সম্পূৰ্ণ হোৱাৰ পিছত আমাৰ আৰু তিনিটা ষ্টেপ বাকী আছে। তাৰে ভিতৰত তিনিটা ষ্টেপৰ ভিতৰত আমি নেক্সট যোনটো আছে পলিং ষ্টেশ্যন ফিডবেক, এই অপশ্যনটোত আমি ক্লিক কৰিম। ইয়াত কিছুমান আমাৰ কুৱেশ্যন আছে, ইয়াত এইবিলাকৰ য়েছ ন, যদি এইখিনি পঢ়ি আপোনালোকৰ অনুসৰি কি আছে এইটো পঢ়ি পেলাই আপোনালোকে যোনটো হয় তেনেহ'লে য়েছ কৰিব, যদি নহয় তেনেহ'লে ন' কৰি পেলাই ছাবমিট কৰিব লাগিব। এইকেইটাই প্ৰশ্ন আছে, এই কুৱেশ্যনকেইটা আমি টিককেইটা কৰিব লাগিব। এইটো সম্পূৰ্ণ এইটো কৰাৰ পিছত আপোনালোকে ছাবমিট কৰিব, ছাবমিট কৰাৰ পিছত তাৰ নেক্সট যিটো অপশ্যন আছে এইটো আপোনালোকে, ইয়াৰ পিছত আমি তিনি নম্বৰ অপশ্যনটোলৈ যাম, ফেমিলি হেৰিটোলৈ। ইয়াত গৈ আমি প্ৰথমে কি কৰিম, ফেমিলি লিষ্টিং কৰিম, এইটো ক্লিক কৰিম। তাৰপিছত এইটো মোৰ ছেল্ফ, তাৰপিছত মই মোৰ ফেমিলিত কোন কোন আছে তাৰ তেওঁলোকৰ ভোটাৰ আইডি নাম্বাৰটো ইয়াত মই মাৰি পেলাই
ভোটার আইডি নাম্বারটা মারি পেলে এড করি আর তাত যদি কিবা কারেকশন করবল আছে তাত কারেকশন করবল এইখানে করে পেলে আমি আগর মূল আমার নিজর যেদরে করেছিল বাকিখিন তেদরে করবো আকো ভেরিফাই করবলে তাত যদি কিনা শুদ্ধ করবলে আছে তাতো করবা হব মুঠতে প্রথম প্রসেসটা যে করেছে পিছরখিন এড ফেমিলি করে পেলে এইখানে আপনাদের একদরে করব পাব তারপর একবারে শেষত আহিলে চারি নম্বর অপশনটা এই অপশনটা যখন পরিয়ালত এনেকা যদি আছে যার বয়স ষোলোর সতেরো বছর ভিতর হয়েছে আর ভোটার আইডি নাম অহা নাই বা এপ্লাই করব এটালে হওয়া নাই যদি পরিয়ালত আছে এড করব কারণে আমি এই শেষের যোনটো অপশন আছে ইয়াত আমি ক্লিক করব পাৰো আর ইয়াত ডেট অফ বার্থ আর এজটো দি পেলাই আমি ইয়াত সাবমিট করব লাগিব ভিডিওটি ইমানেই আসে যদি ভাল লাগিলে লাইক করক শেয়ার করক আর যদি চ্যানেলটো প্রথমবার আছে চ্যানেলটো সাবস্ক্রাইব করে লব আর এইখানে করতে অকনমান নেটর প্রবলেমও হব পারে নেটটো কি হয় এই সার্ভারটো অকনমান মানে ডাউন চলি আছে তো ইমানেই আসে ভিডিওটি চার ধন্যবাদ।